নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আপোনালোকে চাই আছে এপি টেকনিকেল চলিউশ্যন। আজিৰ বিষয়টো হ'ল 2019 বৰ্ষৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিসকল ষ্টুডেণ্ট প্ৰথম ছেমেষ্টাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিল তেখেতসকলৰ এডমিট কাৰ্ড ইতিমধ্যে আহি পৰিছেহি। চ' তেখেতসকলে কেনেকৈ এডমিট কাৰ্ডখন ডাউনলোড কৰিব আৰু ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন কেনেকৈ ডাউনলোড কৰিব সেইটোৰ বিষয়ে মই আজি এই ভিডিঅ'টোত দেখুৱাই লৈ যাম। চ' কিছুমান প্ৰব্লেমো আছে, কিছুমান প্ৰব্লেম যোনবিলাক মই দেখুৱাই লৈ যাম এই ভিডিঅ'টোত। চ' বলক ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। ডেস্কটপ চাইটটো আপোনালোকে টিক মাৰ্ক দি ল'ব ক্ৰম ব্ৰাউজাৰত। চ' প্ৰথমতে আপোনালোকে uportal.in এই ৱেবচাইটটোত যাব, আৰু যদিহে আপোনালোকে ডিছক্ৰিপশ্যনত চাই আপোনালোকে এই লিংকটো পাই যাব। চ' প্ৰথমতে আপোনালোকে ষ্টুডেণ্ট পৰ্টেল এডমিশ্যন ফৰ্ম লগইনত আপোনালোকে ক্লিক কৰিব, আৰু আপোনালোকৰ যোনটো লগইন আইডি মানে এপ্লিকেশ্যন নামটো যোনটো আছিল সেইটো আৰু যোনটো লগত পাছৱৰ্ডটো যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই যোনটো লগইন আইডি আৰু পাছৱৰ্ডটো দিছিল সেইটো বহুত প্ৰয়োজনীয়। যদি সেইটো আপোনালোকে পোৱা নাই, সেইটো আপোনালোকে মোৰ আগতীয়াকৈ ভিডিঅ' বনোৱাইছিল, আপোনালোকে ডিছক্ৰিপশ্যনত লিংকটো পাই যাব। আপোনালোকে সেইটো চাই লওক কেনেকৈ আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো আৰু পাছৱৰ্ডটো পাব পাৰি। চ' বলক প্ৰথমতে এপ্লিকেশ্যন নম্বৰটো আৰু পাছৱৰ্ডটো মই ইয়াত দি দিওঁ। ইয়াত আপোনাৰ কেপচাটো প্লাছ কৰি দিব, লগ ইন কৰি দিব। অ'কে, ইয়াত আপোনালোকে দেখি আছে এডমিট কাৰ্ড। আপোনালোকে এডমিট কাৰ্ডটো ইয়াৰ থ্ৰুৱেদি আপোনালোকে ডাউনলোড কৰিব পাৰে এডমিট কাৰ্ড। এইটো আপোনালোকে ডাউনলোড এডমিট কাৰ্ড ইয়াত ক্লিক কৰি দিলে আপোনালোকৰ যোনটো এডমিট কাৰ্ডটো আছে সেইটো আপোনালোকৰ ওলাই পৰিব। আপোনালোকে তাৰপৰা প্ৰিণ্ট আউট দিয়ে ল'ব পাৰিব। এইটো দেখিছে আপোনালোকৰ যোনটো এডমিট কাৰ্ড আছে এইটো। চ' এইটো হ'ল আপোনালোকৰ প্ৰথম যোনটো ডাউনলোড কৰাৰ ৱেটো হয়, এইটোৰ থ্ৰুৱেদি আপোনালোকে প্ৰথমতে আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু দ্বিতীয়তে আপোনালোকৰ যোনটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইটোৰ প্ৰয়োজন হ'ব। চ' আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো কেনেকৈ পাব সেইটোৰ বিষয়ে মই ক'ম। আপোনালোকে ইয়াত প্ৰফাইলত যাব, প্ৰফাইলত গ'লে আপোনালোকে দেখি পাব ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰ বুলি আছে 1909-00-1, এইটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ। চ' আপোনালোকে ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো কেনেকৈ নহয় আপোনালোকে প্ৰথমতে দেখিবলৈ পালে কেনেকৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু দ্বিতীয় যোনটো অপশ্যন আছে সেইটো আপোনালোকক দেখুৱাই লৈ যাম। uportal.in বেলেগ এটা নিউ টেব খুলি যাব। দ্বিতীয়তে আপোনালোকে ইয়াত ছাইডতে দেখিবলৈ পাই আছে ডাউনলোড এডমিট কাৰ্ড, এইটো আপোনালোকৰ ছেকেণ্ড অপশ্যন। চ' তাত লগ ইন কৰি পেলাই প্ৰথমতে যোনটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইটো লৈ ল'লে, তাৰপাছত ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি দিলে মানে কি হয় দুটা অপশ্যন কি হয় কাৰণে দিছে। প্ৰথম যোনটো অপশ্যন আছিল সেইটোত কেতিয়াবা ইৰৰ পেজ আহি যায়, মই আপোনালোকক দেখুৱাম ইৰৰ পেজটো কেনেকুৱাকৈ আহে। চ' প্ৰথমতে বলক ৰেজিষ্ট্ৰেশ্যন বা এডমিট কাৰ্ড ইয়াৰ পৰা কেনেকৈ ডাউনলোড কৰিব পাৰিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থৈ দি। চ' আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত দি দিব, আপোনালোকৰ আছিল 1909-00-1-01, আপোনালোকে ইয়াত কেপচাটো দি দিব।
তাৰপিছত দেখি আছে ডাউনলোড এডমিট কাৰ্ড আৰু লিষ্ট অফ লিড এডমিট কাৰ্ড। লিষ্ট অফ লিড এডমিট কাৰ্ড মানে আপোনালোকৰ যোনবিলাক এতিয়া বৰ্তমান এডমিট কাৰ্ডবিলাক অহা নাই তেওঁলোক লিষ্টত আছে, ইয়াত আপোনালোকে আপোনালোকৰ শ্ব' কৰি দিব। চ' প্ৰথমতে আপোনালোকে ইয়াত ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰি দিব। এইটো দেখিছে অথনি তাত যেনেকুৱাকৈ শ্ব' কৰিছিল ইয়াতো ঠিক তেনেধৰণে শ্ব' কৰিব, কিন্তু কি হয় ইয়াত কেতিয়াবা ইয়াত ইছ্যু আহি যায়, সেইকাৰণে আপোনালোকে দ্বিতীয় মেথড যোনটো আছে সেইটোৰ থ্ৰুদি আপোনালোকে ডাউনলোড কৰিব পাৰিব। চ' এইটো হ'ল কি আপোনালোকৰ যোনটো এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰি সেইটোৰ ৱেটো আছিল, এইটোৰ থ্ৰুদি আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু দ্বিতীয়তে আছিল আপোনালোকৰ যোনটো ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে সেইটো কেনেকৈ ডাউনলোড কৰিব সেইটো আপোনালোকৰ দেখুৱাই, সেইটো আপোনালোকক দেখুৱাই দিছোঁ। এতিয়াই আপোনালোকে আকৌ গ্ৰুপ পৰ্টেল ডট ইন এই ৱেবছাইটটোত যাব, আপোনালোকক ৱেবছাইটটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাত ক্লিক কৰি দিলে আপোনালোকক ৰিডাইৰেক্ট কৰি দিব ডাউনলোড য'ৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব। চ' ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো কেনেকৈ ডাউনলোড কৰিব ইয়াত দেখিছে আপোনালোকে ডাউনলোড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, এইটোত আপোনালোকে ক্লিক কৰিব। ইয়াত আপোনালোকে ক্লিক কৰিব, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নং যোনটো আছে সেইটো আপোনালোকে দিব 19, তাৰপিছত ডি অ' বিটো দি দিব। দেখিবলৈ পাব আপোনালোকে প্ৰভিজনেল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট। চ' আপোনালোকে আপোনালোকে দেখিবলৈ পাইছে ইয়াত কেনেকৈ মই ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটটো ডাউনলোড কৰিলো, ইয়াত ক্লিক কৰিব। এইটোৱে হ'ল আপোনালোকৰ যোনটো ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, এইটো ইয়াৰ পৰা আপোনালোকে প্ৰিণ্ট আউট উলিয়াই ল'ব পাৰিব। চ' এনেকুৱা এনেকুৱাকে আপোনালোকে আপোনালোকৰ যোনটো ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। চ' দ্বিতীয়তে আপোনালোকে যোনটো প্ৰথম মেথড আছিল সেইটোত আপোনালোকে কি কি ইছ্যু হ'ব পাৰে মই সেইটো আপোনালোকক বিচাৰিম। চ' এইটোতো হৈ গ'ল আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰা আৰু ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ডাউনলোড কৰাৰ কেনেকৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব সেইটোৰ বিষয়ে মই আপোনালোকক কৈ দিলোঁ। এতিয়া ইছ্যুটোৰ বিষয়লৈ আহোঁ আৰু সেই ইছ্যুটো কেনেকৈ চল্ভ হ'ব সেইটোও মই ভিডিঅ' বনাই থৈ দিছোঁ। মোৰ তাত আৰু এটা আইডিয়া আছে, ত' এই ইছ্যুটো আছে মই আপোনালোকক দেখুৱাই দি আছোঁ। এতিয়া আপোনালোকে ইয়াত ইছ্যু কি পাব ইয়াত দেখি আছে আপোনালোকে প্ৰথম মেথডটো যোনটো আছিল এডমিট কাৰ্ড ডাউনলোড মই আপোনালোকক দেখুৱাই দিছিলোঁ, ইয়াত মই এতিয়া ক্লিক কৰি আছোঁ আপোনালোকে চাই ল'ব ইছ্যুটো কি। ইয়াত দেখিছে আপোনালোকে যিসকলৰ ঠিকে আছে সিহঁতসকলে ইয়াত যোনটো এডমিট কাৰ্ড আছিল এইটো শ্ব' কৰি আছে, ইয়াত শ্ব' কৰি আছে কিন্তু ইয়াত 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 আপোনালোকে শ্ব' কৰা নাই, ইছ্যু কৰা ইছ্যু যিসকলৰ চলি আছে ইয়াত শ্ব' নকৰিব। আৰু আপোনালোকে ইয়াত দেখি আছে অপশ্যন কেইটামান এডমিট কাৰ্ড ডাউনলোড বুলি ইয়াত কি ক'লে আপোনালোকৰ নট জেনেৰেট বুলি ক'ব আৰু হয়তো আপোনালোকৰ খুলি নাখাব অপশ্যনটো, এক্সাম ফৰ্ম যোনটো ডাউনলোড অপশ্যন আছে সেইটো খুল খাই যাব। চ' এই ইছ্যুটো আপোনালোকে কেনেকৈ চল্ভ কৰিব পাৰিব, এই ইছ্যুটো দ্বিতীয় যোনটো মেথড আছিল মই যোনটো আপোনালোকক দেখুৱাই দিছোঁ দ্বিতীয় মেথড এইটো, এই যোনটো মেথড আছিল এইটোৰ থ্ৰুদি আপোনালোকে ডাউনলোড কৰিব পাৰিব। চ' তাত বাৰু শ্ব' কৰি থকা নাই, মই দেখুৱাই দি আছোঁ আকৌ এই এই যোনটো
ইস্যু আহি আছে, তো মই এই ইস্যুটোক মই তাত রিজলভ কৰি দিম। আপোনালোকে চাই থাকক, আপোনালোকে প্ৰথমতে প্ৰফাইলত যাব, আপোনালোকৰ যোনটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে সেইটো এখন লৈ যাব, কাৰণ ইস্যু এডমিট কাৰ্ডত আহি আছে, ৰেজিষ্ট্ৰেশ্যন যোনটো নাম্বাৰ আছে সেইটো আপোনাৰ সকলোৰে থাকিব। চ' প্ৰথমতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লৈ ল'ব, চ' এইটো আপোনাৰ ইয়াত প্ৰয়োজন। ইয়াত দেখিছে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰৰ ৰোল নং, আৰু ৰোল নংটো তেতিয়াহে পাব যেতিয়া আপোনালোকৰ এডমিট কাৰ্ড ওলাই আহিব। চ' আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যোনটো আছে সেইটো থ্ৰুৱেদি আপোনালোকে ওলাব লাগিব। চ' ব'লক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লৈ লওঁ প্ৰথমতে। এইটো দেখিছে, এইটো আপোনালোকৰ ইয়াৰ পৰা অপেন হৈ গ'ল। কিন্তু ইয়াত আপোনালোকে যিহেতু অপশ্যনেই দেখা নাই কোনো, আপোনালোকে ডাউনলোড কৰিব কেনেকৈ? চ' এইটো এটা ইছ্যু, এইটো বহুত ডাঙৰ এটা ইছ্যু। হয়তো ইউটিউবত তেনেকুৱাকে নাপাবও পাৰে। এইটো দেখিছে ইয়ৰ এডমিট কাৰ্ড নট জেনেৰেটেড। কিছুমানেতো এইটো চাই পেলাই আচৰিত হৈ যাব পাৰে, কিয় মোৰ এডমিট কাৰ্ডটো এতিয়ালৈকে ইছ্যু হোৱা নাই, জেনেৰেট হোৱা নাই। চ' সিহঁতসকলে ভয় খাব নালাগে। চ' সিহঁতৰ বাবে দ্বিতীয় মেথড আছে যোনটোৰ থ্ৰুৱেদি আপোনালোকে ডাউনলোড কৰিব পাৰিব। আৰু যদিহে সেইটো মেথডো কাম নকৰে, আপোনালোকে কলেজৰ কৰ্তৃপক্ষৰ লগত কথা পাতি পেলাই সেইটো ইছ্যুটো ৰিজল্ভ কৰিব পাৰিব। চ' ইয়াত যিহেতু এনেকুৱাকৈ দেখুৱাই আছে, আপোনালোকে ভয় নাখাব। চ' মই যোনটো দ্বিতীয় মেথড দিছোঁ সেইটোত পৰা নিশ্চয় ডাউনলোড কৰিব পাৰিব, আপোনালোকৰ যোনটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে সেইটো কৰিব। চ' ভিডিঅ'টো বেছি দেৰি নকৰি, আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদিহে পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে যিকোনো ষ্টুডেণ্ট তেনেকুৱাকৈ প্ৰব্লেমত নপৰে। আৰু যদিহে মোৰ চেনেলটো এতিয়ালৈকে নতুনকৈ আহিছে আৰু ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু তাতে থকা ঘণ্টিৰ যোনটো বুটন আছে সেইটো আপোনালোকে ক্লিক কৰিব যাতে মোৰ যিকোনো নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে আপডেটবোৰ পায় আৰু মোৰ ভিডিঅ'টো প্ৰথমতে চাবলৈ পায়।